এইটো আপোনাৰ চৰকাৰী ন লাখ আঠানব্বৈ হাজাৰ টকা মানে আমন্ত্ৰণ হৈছিলে কিন্তু ইয়াতে ইহঁতে মৈমতালি কৰি আপোনাৰ প্ৰাইভেট লেণ্ডত কৰিছে প্ৰাইভেট লেণ্ডত কৰিছে যদিও যদি এনেকুৱা হ'লে হয় যে ৰাইজৰ সুবিধাৰতে এৰি দিছে কিন্তু এই প্ৰাইভেট লেণ্ডত কাম কৰি কিনে সিহঁতে মানে জেগাখিনি এৰি নিদিয়ে বাৰিকে মাহত মানে শিবিৰত মানুহ আহিব নিদিয়ে তাৰপিছত আপোনাৰ এনেকুৱা জেগাত শিবিৰটো বনাইছে অহা কোনো ৰাস্তা নাই আৰু ইয়াতে আপোনালোকে নিজেই দেখা পাইছে খেতি বাতি কৰি থৈ দিছে ইয়াৰ তাৰ মানুহ কেনেকৈ আহিব এইটো আপোনাৰ দলাহাল লাৰকুছি গাঁও পঞ্চায়ত আপোনাৰ এইটো বিছ একৈছত আছিলে আৰু তাৰপিছত আপোনাৰ এইটো গভমেণ্টক যদি মানে মাটিটো দিছে সিহঁতে এন অ' চি দিব লাগে পঞ্চায়তত লিখিতভাৱে কিন্তু এই এন এছ চিখনো দিয়া নাই তাৰমানে এনেকুৱা এটা প্ৰিপ্লেন কৰি নাই নাই ৰাইজৰ কামত অহা নাই এনেকুৱা এটা প্ৰিপ্লেন কৰিছে হয়তো দুই চাৰি বছৰ পিছত এইটো নিজে মানে আত্ম জেগাখিনি নিজে দখল কৰি মানে চৰকাৰৰ দহ লাখ টকা আত্মহাত কৰিব এইটোৱে ইহঁতৰ প্ৰি প্লেন মই বিভাগীয় কৰ্তৃপক্ষৰ লগতে মানে অসমৰ মুখ্যমন্ত্ৰী তেখেতে কয় মই শূন্য সহনশীলতা অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক মানে অনুৰোধ জনাম তেখেতে যাতে এইটো বিহিত ব্যৱস্থা গ্ৰহণ কৰে দুহেজাৰ একৈছতো সেইবিধটো যদিও এইটো ব্যৱহাৰ মানে এতিয়া ৰাইজে এতিয়া আহিব নোৱাৰে ৰাইজক আহিব নেদে কোনো এটা ভেৰা ভুকি যদি আহে এখেতে মানি নলয় এতিয়া ব্যক্তিগত ভূমি মানে এতিয়া নাজিবৰ আণ্ডাৰত আছে এখেতে বোলে মাটি বোলে চৰকাৰৰ নামত দিম বুলি কৈছিল কিন্তু দিয়া নাই দিয়া নাই এখেতৰ নিজাৰ নামতে আছে এতিয়া খেতি পাত্ৰ কৰি আছে এখেতে মাটিৰ মালিক যিনি নাজিবৰ এখেতেই কৰি আছে খেতি কৰি আছে মূলা শাক শাক পাচলিৰ খেতি কৰি আছে ৰাইজৰ এতিয়া ৰাইজে এফাও নেদে ৰাইজে নাহে এইটো দবলাশাল লাৰকুছি পঞ্চায়ত এতিয়া আমাৰ ৰাইজৰ যদি ৰাইজৰ যদি চৰকাৰৰ নামত দিছে চিবিৰটো এতিয়া আমাৰ ৰাইজৰ লাগে এতিয়া আমাৰ ৰাইজৰ কাৰণে যদি বান্ধিছে এতিয়া ৰাইজৰ উপকাৰত লাগিব আৰু ৰাইজৰ লাগে চিবিৰটো আমাৰ দৰকাৰ হৈছে